হ্যালো ফ্রেন্ডস, মই মামনে আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আৰু সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ বহুত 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 শুভেচ্ছা জ্ঞাপন কৰিছো। সো আজি আমি এপাৰ্টমেণ্টৰ সকলোৱে মিলিজুলি নিউ ইয়াৰ চেলিব্ৰেশ্যন কৰিম বুলি ভাবিছোঁ। গতিকে ভাবিলোঁ আপোনালোককো অকণমান দেখাওঁ, যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া দেখিছে আপোনালোকে আমাৰ মিক্স চব্জি বনাই আছে, আৰু আজি আমি জুইতে বনাইছোঁ আৰু সেয়া মটৰ গুচাই আছে। আৰু এয়া দেখিছে আমাৰ জোনাই নাচি আছে। মই আজি মাছৰ আঞ্জা বনাইছোঁ এয়া জুইতে, আৰু আলু বিলাহী আৰু মটৰ দি মাছৰ আঞ্জা বনাম। এয়া আলু আৰু মটৰ এয়া ভাজি আছোঁ। জুইত বনাৰ সোৱাদটো বহুত ধুনীয়া হয় আৰু বহুত দিনৰ মূৰত আজি সেইকাৰণে জুইত বনাই খাবলৈ লৈছোঁ নিউ ইয়াৰ বুলি। এয়া দেখিছে আমি নিউ ইয়াৰ চেলিব্ৰেশ্যন কৰি আছোঁ। এয়া আমি চাহ খাই আছোঁ। এয়া কেক, নিমকি, বইল কণী, চামোচা, চকলেট কেকটো মই বনাইছোঁ। ধুনীয়া বনাইছে না? থেংক ইউ। চিকেন পকোৰাৰ কাৰণে মেৰিনেট কৰি ৰাখিছোঁ। এয়া আমাৰ ষ্টাৰ্টাৰ এবাৰ হৈ গ'ল, এইটো ছেকেণ্ড ষ্টাৰ্টাৰ। আৰু চিকেন পকোৰা বনাব মিছেছ জোনা বৈশ্য। এয়া নমস্কাৰ এটা দিয়ক। এয়া আমি জুই পুৱাই আছো আৰু ইয়াতে নিউ ইয়াৰ চেলিব্ৰেশ্যন কৰি আছো। কি কি বনোৱা হ'ল আপোনালোকক এতিয়া দেখাই আছো মই, ৰ'ব অলৰেডি কিবা কিবি আমাৰ বনোৱা হ'ল পিছে এতিয়া দেখাই আছো। এয়া মাছৰ আঞ্জা হৈ গ'ল, মাছৰ আঞ্জা মই বনাইছোঁ। আৰু এয়া হৈছে নেক্সট, এয়া দেখাওঁ আপোনালোকক, এয়া হৈছে দাইল বনালোঁ আৰু এয়া মিক্স চব্জি। এইখিনি হৈ গৈছে অলৰেডি, এইখিনি ৰাখি ল'লোঁ আৰু এতিয়া আৰু বনায়ে আছোঁ আমি কিবা কিবি। এয়া চিকেন পকোৰা ভাজি আছে আৰু আমি খায়ো আছোঁ। এয়া ৰেচিপি হৈ আছে দেই, আপুনি থাকিব। এয়া আমি খাই আছোঁ চিকেন পকোৰা। এয়া দেখিছে নাচি নাচি চিকেন বনাইছে দেই।
এয়া মাছৰ মুড়ি ঘণ্ট বনাই আছে ইয়াতে। এয়া খাবৰ সময় হৈ গৈছে আৰু বহুত দেৰিয়ে হৈ গ'ল, গতিকে এয়া আৰম্ভ কৰিছে লাহে লাহে, সকলোৱে খোৱা আৰম্ভ কৰিছে।